হেল্ল' বন্ধু বান্ধৱীসকল, মই দীপিকাই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ প্ৰথম ইউটিউব চেনেললৈ। মই আজি আপোনালোকক দেখাম মাস্ক কিদৰে চিলাব পাৰি। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। বলক এতিয়া আমি আৰম্ভ কৰোঁ। প্ৰথমতে আমি মাস্কৰ কাপোৰ এনেদৰে টুকুৰাকেইটা কাটি ল'ব লাগিব। ইয়াতে মই দুটা ভাঁজ কৰা হৈ আছে, এয়া মই দুটা ভাঁজ কৰি লৈছোঁ আৰু এই দুটা মই একেলগত উল্টা চাইডে এনেকৈ ভাঁজ কৰি ল'ম। প্ৰথমতে এনেদৰে ভাঁজ কৰি ল'ম, তাৰপিছত ইয়াতে এনেকৈ মই এটা চিলাই কৰি দিম আৰু এইটো চাইডে মই এনেকৈ এটা চিলাই মাৰি দিম। ঠিক আছে, মই এতিয়া চিলাইটো কৰি লওঁ, পিছত আপোনালোকক দেখাই দিছোঁ। ছ' মই এতিয়া দুখন এনেদৰে চিলাই ল'লোঁ, চাই লওক আপোনালোকে। ইয়াতো মই এনেকৈ চিলাই দিলোঁ এটা, ইয়াতো মই এনেকৈ এটা মই চিলাই দিলোঁ, এইটো আমাৰ উল্টা চাইড হয়। এতিয়া আমি কি কৰিম, এনেদৰে এইটো চিধা চাইডটো কৰি ল'ম ভিতৰ চাইডে, আৰু এইখনো আমি তেনেদৰে এই চিধা চাইডটো এনেকৈ ভিতৰৰ চাইডে দি ল'ম। দি কিনে আমি এনেদৰে এনেকৈ এটা চিলাই মাৰি দিম আৰু ইয়াৰ পৰা ইয়ালৈকে এটা এনেকৈ চিলাই মাৰি দিম। ঠিক আছে, চাই থাকক আপোনালোকে। ত' ফ্ৰেণ্ডছ, আমি এইটো এনেদৰে এনেকৈ এইটো চাইডটো চিলাই ল'লোঁ, এদিনত এনেকৈ চিলাই ল'লোঁ। আমি এতিয়া এইটো চাইড খোলা হৈ আছে, আমি চাইড লগাই দিম। এতিয়া মই ইয়াতে ইলাষ্টিকটো লগাই দিম, এইটো মোৰ চিলোৱা হৈ গ'ল মাস্কখন। আপোনালোকে প্লিজ জনাব আৰু ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব।